बे समाव मेलखौ सामलायनाय मेलनि सामलायगिरि बाहागो लाना होनाय गासिबो आलासि बिथांमोन आरो सिबिनां रायजो राजा नोंथांमोन आजि ए हबाद हबाखन সঞ্চালনা করা সঞ্চালক ডাঙরিয়া ইয়াত উপস্থিত আমার কেন্দ্রীয় নির্বাচনী স্টিয়ারিং কমিটির চেয়ারম্যান প্রাক্তন এমএলএ নাথম বড় ডাঙরিয়া আমার কেন্দ্রীয় কমিটির বিখন্ন বিভয় বরিয়া ফকল জেলা কমিটির সভাপতি রবীন্দ্র বসুমতারী ডাঙরিয়া আর বিষয় ববিয়া ফকল ব্লক কমিটির আমার বিষয় ববিয়া ফকল আর অঞ্চলের মূল শ্রদ্ধার রাইজ সকল আই মাতৃ সকল আর আজি ইয়াত যেটি প্রীতি এটা ফুটবল খেল হয়েছিল এই খেলর খেলোয়ে সকল মই প্রথমতে আজি ক্ষমা বিচারিছো বহুত পলমক ইয়াত আহি পাইছো এই কারণে মই ক্ষমা বিচারিছো আর সাবস্ক্রাইব টু মাই চ্যানেল এন্ড অলসো প্রেস দিস বেল আইকন আর আমার দলের প্রতি যেটো মৰম বিশ্বাস আপোনালোকে দেখাইছে ইয়াৰ কাৰণে মই দলৰ হৈ আপোনালোকক নমস্কাৰ আৰু ধন্যবাদ জনাইছোঁ আৰু যিসকলে আজি আমাৰ দলত যোগদান কৰিলে বিভিন্ন দলৰ পৰা এই সকলো সদস্যক আমাৰ দললৈ আদৰণি জনাইছোঁ আৰু অনাগত দিনত আমি একেলগে এটা দলৰে সদস্য হৈ এটা পৰিয়ালৰে সদস্য হৈ আমি একেলগে আগুৱাই যাম এই কারণে আপনাদের আজির পর আমার পরিয়ালের এজন এজন সদস্য আর আমার পরিয়াল আপনাদের নিজের নিজের অস্তিত্ব রাখি পেলায় নিজের নিজের আইডেন্টিটি রাখি পেলায় কাম করে যাব পারিব এই সময়ত মই বহুত বেশি দীঘলীয়া ভাষণ রাখব বিচরা নাই ইতিমধ্যে দেরি হয়ে গেল এবার আমার বিটিসিত এই বিটিআরত এটা পরিবর্তনের চিন্তা লই পেলায় সকল মানুষ ওলাই আহিছে সাময়িকভাবে সকল ব্যক্তিয়ে সকল জাতি জনগোষ্ঠীয়ে পরিবর্তন বিচারে উন্নয়ন বিচারে শান্তি সম্প্রীতি নিরাপত্তার মাজত জিয়াই থাকিব বিচারে আর এইখিনি কাম স্বাধীনতার 74 বছর পিছত আমার রাইজে সবে বিচারি আসলে অপেক্ষা করে আসলে কি আজি হব কালি হব কিন্তু এটা হওয়া নাছিলে আর যা 27 জানুয়ারির যে চুক্তি হয়ে গেল এই চুক্তির পিছত আমার অঞ্চলের সকল জাতি জনগোষ্ঠী ধর্ম রাইজে স্পষ্ট হল কি আমার অঞ্চলত আমি এতিয়া সকলে সকল নিরাপত্তাটা নিশ্চিত হয়ে গেল সকল একটা শান্তির বাতাবরণের মাজেরে জিয়াই থাকিব পারিব আর সকল জাতি জনগোষ্ঠীয়ে নিজের ভাষা সংস্কৃতি স্বাভিমান আর অস্তিত্ব লই জিয়াই থাকিব পারিব আর এই কথাটা নিশ্চিত হওয়ার পিছত এতিয়া আমার রাইজে সবে দলে বলে ওলাই আহিছে আর পরিবর্তনের সংগ্রামত যোগদান করেছে আর ইউপিপিএল দলক শক্তিশালী করে তুলিছে মই আপনাদের প্রতিশ্রুতি দিব বিচারিছো আপনাদের যেনে আমার মরম দিছে বিশ্বাস দিছে সম্মান দিছে ইউপিপিএল দলেও আপনাদের আগুয়াই লই যাওয়া আমার গরিব সকলের সমস্যা আমার খেতিয়ক সকলের সমস্যা আমার ছাত্র ছাত্রীর সমস্যা আমার নিবনুয়া সমস্যা আমার ভাষা সংস্কৃতি অস্তিত্ব জিয়াই রাখার সমস্যা এইবিল দূর করার কারণে আমিও কাম করি এই প্রতিশ্রুতি আমি আপনাদের দিছো আজি আমার জনসাধারণে এটা শান্তি বাতাবরণত থাকিব বিচারে যাওয়া সময়ত সংগ্রাম হয়ে গেল সংঘাত হয়ে গেল এটা জনগোষ্ঠী আনটো জনগোষ্ঠীর লগত সংঘর্ষ হয়ে গেল বহুত মানুষের জীবন গল ঘর বাড়ি জরি গল বহুত মানুষ পঙ্গু হয়ে রল আর্থিকভাবে সামাজিকভাবে আমার যথেষ্ট ক্ষতি হয়ে গেল আর সেটা এটা পূরণ করবলে সময় আহিছে আপনাদের সকলে জানে মানুষে ভুল করিম বলে সদায় ভুল নকরে কেতিয়াবা মানুষের ভুল হয়ে যায় ভুলটো হয়ে যায় কিন্তু সেই ভুলটো শুধরণি করবলে যদি আগবাড়ি নাহে তেনেহলে এই সমাজটা সুস্থভাবে গড়ব নয় আর আজি আমার অঞ্চলত
কোনোবাই নহবা নহয় কোনোবা ভুল কৰিছে এই ভুলটো মোৰ হ'ব পাৰে আপোনাৰ হ'ব পাৰে কিন্তু আজি আমি এজনে আনজনক ক্ষমা প্ৰাৰ্থনা কৰি আকোৱালি লৈ আগুৱাই যাব লাগিব বহুত প্ৰশ্ন আহিছে এই বিটিআৰ অঞ্চলত আমি নিৰাপত্তা পাম নে নাপাম আপুনি নিৰাপত্তা ইয়াত পাই গ'ল শান্তি পাই গ'ল এতিয়া প্ৰশ্ন আহিছে আমি অধিকাৰ পাম নে নাপাম এই বিটিআৰ অঞ্চল অসমৰে এটা অংগ ভাৰতবৰ্ষৰে এটা অংগ আৰু ভাৰতৰ সংবিধানে যিমানখিনি অধিকাৰ দিছে আপোনাক ৰাজনৈতিক অধিকাৰ মাটিৰ ভূমিৰ অধিকাৰ সামাজিক অধিকাৰ ৰাজনৈতিক অধিকাৰ ভাষাৰ অধিকাৰ সাংস্কৃতিক অধিকাৰ ধৰ্মৰ অধিকাৰ সকলো অধিকাৰ আপুনি পাই যাব ইয়াত কোনো চিন্তা কৰিব লগা নাই আমাৰ মাজত কিছুমান বিভেদগামী শক্তিয়ে কিছুমান অসামাজিক চিন্তা কৰা ব্যক্তিসকলে আজি সমাজক বিভেদ কৰিবলৈ ভাঙিবলৈ ওলাই আহিছে বড়ো অবড়ো সৃষ্টি কৰিছে জাতি ধৰ্মৰ নামত ৰাজনীতি কৰিছে আৰু ইয়াৰ নামত আমাৰ সকলো সমাজৰ বিভিন্ন শ্ৰেণীৰ ৰাইজে বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে 74 বছৰ আমি বিভিন্ন সমস্যাৰ লগত যুঁজিলোঁ আৰু আজি আমি এই সমস্যাৰ পৰা পৰিত্ৰাণ পাই এটা সুস্থ সমাজ গঢ়িবলৈ ওলাই আহিছোঁ তো ৰাইজ আপোনালোকে সকলো চিন্তা কৰক আমি কোনো জাতিয়ে আনটো জাতিৰ শত্ৰু নহয় এজন ব্যক্তিয়ে আনজন ব্যক্তিৰ শত্ৰু নহয় শত্ৰু হ'ল আমাৰ সমস্যা আমাৰ ৰাস্তা ঘাট নাই আমাৰ স্কুলৰ আজিলৈকে এল পি স্কুলৰ মানে সমস্যা আছে হেঞ্চাৰ স্কুলৰ সমস্যা আছে আমাৰ অঞ্চলৰ হস্পিটেল নাই ডক্টৰ নাই আমাৰ অঞ্চলৰ ঠিকমতে কাৰেণ্ট নাথাকে আমাৰ অঞ্চলত ভালমতে নেটৱৰ্ক নধৰে আমাৰ অঞ্চলত বেপাৰ বাণিজ্য কৰিবলৈ কোনো সুযোগ নাই আমাৰ অঞ্চলত ইণ্ডাষ্ট্ৰি নাই আমাৰ অঞ্চলক সংস্থাপন দিবলৈ একো ব্যৱস্থা নাই আমাৰ খেতি পথাৰত দুবাৰ দুবছৰ এবছৰত দুই তিনিবাৰ খেতি কৰিবলৈ ইৰিগেশ্যন ফেচিলিটি নাই এই সমস্যাবিলাকে আমাৰ শত্ৰু আজি ভাৰত চৰকাৰ অসম চৰকাৰৰ ধুনীয়া ধুনীয়া আঁচনিবিলাক যে বাস্তৱত ৰূপায়ণ হোৱা নাই গৰীব মানুহ টকা খাই দিছে বৃদ্ধ পেঞ্চনৰ খাই পইচা খাই দিছে পি এম ৱাইৰ পইচা খাই দিছে জব কাৰ্ডৰ নামত অহা পইচা খাই দিছে আমাৰ পি ডি এছ যিটো নেকি পাব্লিক ডিষ্ট্ৰিবিউচন আছে সমবায়ৰ পইচা খাই দিছে অংগনবাদী চেণ্টাৰৰ পইচা খাইছে মিড ডে মিলৰ পইচা খাইছে এই গৰীব মানুহবিলাকৰ যে পইচাবিলাক খাই দিছে সেইবিলাকে আমাৰ সমাজৰ শত্ৰু ইহঁতক আমি শত্ৰু হিচাপে ল'ব লাগিব আৰু সেইবিলাক এই অপশক্তি যেতিয়া সমাজত নাইকিয়া হ'ব তেতিয়া সমাজ সুস্থ হ'ব আমাৰ গাঁও অঞ্চলবিলাকো বহুত এটা উন্নয়নৰ ফালে আগবাঢ়িব আমি সেইটোকে বিচাৰোঁ আমাৰ অঞ্চলৰ মন্দিৰ ভাল হওক আমাৰ অঞ্চলৰ সংঘ ক্লাব ঘৰবিলাক ভাল হওক প্ৰত্যেকটো গাঁৱত লাইব্ৰেৰী স্থাপন কৰিব লাগিব মহিলা কমিটিৰ অফিচবিলাক ঠিক হ'ব লাগিব গাঁৱৰ বাথৌ চানচালি ব্ৰহ্ম মন্দিৰ যাৰ খ্ৰীষ্টানেই হওক চাৰ্চেই হওক বা আমাৰ কিবা মছজিদে হওক সকলো মানে সুন্দৰকৈ স্থাপন কৰি আদৰ্শ সমাজ গঢ়িব লাগিব সকলো জাতি জনগোষ্ঠী সমমৰ্যাদা সম অধিকাৰ লৈ জীয়াই থাকিব পাৰিব লাগিব আৰু এইখিনি আশা কৰিছিলে বিপিএফৰ নেতা হাগ্ৰামা মহিলাৰে বিপিএফ দলৰ পৰা যোৱা 17 বছৰ আমাৰ ৰাইজে ৰাইজে হিল দল ভাঙি ভোট দিলে প্ৰত্যেকটো ইলেকশ্যনত বিপিএফক ভোট দিলে আৰু ভোট দিয়াৰ বিনিময়ত তেখেতসকলে দুৰ্নীতি ভ্ৰষ্টাচাৰ দিলে ৰাইজক ঠগ প্ৰবঞ্চনা দিলে এইটোহে দুখৰ বিষয় সেইকাৰণে আমি ঠিক কৰিছোঁ ৰাজনীতি কৰা মানে ৰাজনীতি কৰিবলৈ অহা নাই আমাৰ দুখীয়া গৰীব মানুহ টকা পইচা যোনে খাইছে এইসকলক শাস্তি দিব লাগিব কাৰণ এইসকলে যদি আজি সমাজত ঘূৰি থাকে এইসকলে অনাগত দিনত পুনৰ তেনেকুৱা আৰু কামবিলাক কৰিব আৰু আমাৰ সমাজক সদায় দুৰ্নীতিৰ মাজত তেখেতসকলে লৈ যাব সেইকাৰণে আমাৰ সকলোৰে দায়িত্ব আহিছে কি আমি এই দুৰ্নীতি ভ্ৰষ্টাচাৰী মানুহবিলাকক আইনগত ব্যৱস্থাৰ মাজেৰে তেখেতসকলক শাস্তি দিয়াৰ ব্যৱস্থাটো কৰিব লাগিব জব কাৰ্ডৰ পইচা খাই কোনো সাৰি যাব নোৱাৰিব আই ৱাৰ ঘৰ পি এম ৱাইৰ ঘৰ পইচা খাই কোনো সাৰি যাব নোৱাৰিব লেট্ৰিনৰ পইচা খাই কোনো সাৰি যাব নোৱাৰিব গৰীব মানুহৰ পইচা যিবিলাকে খাইছে অতি শীঘ্ৰে ৰিটাৰ্ণ দিয়ক এইটো বি ডি অ' হওক ভি চি ডি চি হওক টি এল চি চি হওক কোনোবা ই এম এম চি হওক কোনো সাৰি যাব নোৱাৰে চাকৰি আজি দুই নম্বৰী চাকৰি দি পেলাই কোনো সাৰি যাব নোৱাৰে যিসকলে দুই নম্বৰী চাকৰি দিছে তেখেতসকলে শাস্তি পাব যিসকলে দুই নম্বৰী চাকৰি লৈছে তেখেতসকলক শাস্তি পাব ইয়াৰ দুৰ্নীতি অপশাসন অৱসান ঘটিব আৰু ইউ পি পি এলৰ চৰকাৰ অহাৰ লগে লগে কোনো যাহাতে দুৰ্নীতি নকৰে মই আমাৰ দলৰ কৰ্মীবিলাককো কৈছোঁ যে আমি নীতিগতভাৱে ৰাজনীতি কৰিব লাগিব মূল্যগত ৰাজনীতি কৰিব লাগিব এটলিষ্ট
এইটো আপোনালোকে ঠিক কৰি লওক নিজৰ মনত আজি পৰিৱৰ্তন বিচাৰিছো আমি ৰাস্তা ঘাট দলং ইনফ্ৰাষ্ট্ৰাকচাৰ পৰিৱৰ্তন মাত্ৰ নহয় মানসিক পৰিৱৰ্তন হ'ব লাগিব এটলিষ্ট এই কথাটো ঠিক কৰি লওক আমাৰ কৰ্মকৰ্তাবিলাক যে ৰাজনীতি কৰে নামৰ যাহাতে কোনো দুখীয়া গৰীব মানুহ এক পইচাও পইচা ঠগাই নাখায় এইটো সবে ঠিক কৰি লওক আৰু যদি কোনোবা ভাবি আহিছে কি ময়ো ইউ পি পি এলত আহিছোঁ কালি চৰকাৰ হ'ব ময়ো ঘৰৰ পইচা খাম ময়ো ৰাস্তাৰ পইচা খাম আপুনি আজি বিদায় লোৱাই ভাল কাৰণ এইটো আমি হ'বলৈ নিদিওঁ সেইকাৰণে ৰাইজ আমাৰ সমাজ সন্তুষ্ট হ'ব লাগিব প্ৰত্যেকজন শিক্ষিত যুৱক যুৱতীবিলাকে সংস্থাপন পাব লাগিব অকল গভৰ্ণমেণ্ট চাকৰি নহয় বিভিন্ন সংস্থাপন পাব পাৰে এই সংস্থাপনবিলাক দিয়াৰ কাৰণে আমি ব্যৱস্থা কৰিম যিসকলে টকা পইচাৰ অভাৱত ডিগ্ৰী ল'ব নোৱাৰিলে কোনোবা ডক্টৰ ইঞ্জিনিয়াৰ হ'ব নোৱাৰিলে আণ্ডাৰ মেট্ৰিক হৈ থাকিল ড্ৰপ আউট হ'ল সেইসকলৰ কাৰণে সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিব আমাৰ খেতিয়কসকলক সকলো দিশৰ পৰা সহায় কৰিব লাগিব প্ৰত্যেকটো ভি চি ডি চি অফিচ আমাৰ খেতিয়কসকলৰ বিভিন্ন আমাৰ ৰাইজৰ কাৰণে এইটো ইউজেবল হ'ব লাগিব এইটো ব্যৱহাৰ কৰিব পৰা হ'ব লাগিব সেইকাৰণে আমি ঠিক কৰিছোঁ ভি চি ডি চি অফিচত অকল পি এম ৱাই জব কাৰ্ড কিবা কিবিৰ নহয় প্ৰত্যেকটো ভি চি ডি চি অফিচত ফাৰ্ম মেচিনাৰী বং হ'ব বেংক হ'ব লাগিব তাত ট্ৰেক্টৰ আনি থ'ব লাগিব ধান কটা মেচিন আনি থ'ব লাগিব প্ৰত্যেকটো ভি চি ডি চিত স্কিল ডেভেলপমেণ্ট চেণ্টাৰ সংস্থা মানে স্থাপন কৰিব লাগিব বিভিন্ন কাৰিকৰী কথাবিলাক আমাৰ মানুহ শিকিব লাগিব কোনোবা মিস্ত্ৰী হ'ব কোনোবা দৰ্জী হ'ব কোনোবা কাটিং নিটিং কৰিব কোনোবা ব্যৱসায় কৰিব এই প্ৰত্যেকটো কাম আৰু ইনফৰ্মেশ্যন ভি চি ডি চি অফিচত দিয়া হ'ব আপোনালোকে দুৰ্নীতি বিচৰা নাই আমি কোনো দুৰ্নীতি বিচৰা নাই এই দুৰ্নীতিটো ৰোধ কৰিব লাগিলে আমি ই গভৰ্ণেন্স আৰম্ভ কৰিব লাগিব আপুনি ফাইল লৈ কোকৰাঝাৰলৈ যাব লাগে এটা ফাইল লৈ কোকৰাঝাৰত যোৱাৰ নামত 10,000 টকা খৰচ হয় সেইকাৰণে আমি ঠিক কৰিছোঁ আপুনি এটা মোবাইল দিলে আপোনাৰ সমস্যাটো তাতে ৰেজিষ্টাৰ্ড হ'ব আৰু সিটো লৈ পেলাই অফিচত ফাইলটো মুভ হ'ব আপুনি আৰু ফাইল লৈ 10,000 টকা খৰচ কৰি কোকৰাঝাৰলৈ যাব নালাগে ইয়াৰ বাহিৰে আজি ৰৌতা হিচাপে সংগ্ৰামত আপোনালোকে যোগদান কৰিছে এই অঞ্চলত বহুত শ্বহীদ আছে বহুত কষ্ট পাইছে এইকাৰণে সংগ্ৰামৰ উচৰ্গা হিচাপে আজি ৰৌতা অঞ্চলত অৰ্গেনিক ইউনিভাৰ্চিটি পাবলৈ সক্ষম হৈছে আপোনালোকে এইটো আপোনালোকৰ কাৰণে খুব ভাল কথা বাকীখিনি কথা লৈ পেলাই হুলুচ তুলুচ হ'ব লগা একো নাই এতিয়া বি টি আৰত যিবিলাক বৰ্ডাৰ এৰিয়াত ট্ৰাইবেল গাঁও আছে সেইবিলাক আহিব পাৰিব যিবিলাক বৰ্ডাৰ এৰিয়াত নন ট্ৰাইবেল গাঁও আছে কোনোবা যদি যাব বিচাৰে এইটো মানে যাব পাৰিব কিন্তু আমি বিচাৰিছোঁ সকলো জাতি জনগোষ্ঠী মিলি পেলাই ভাৰতত কি হয় নাজানো অসমৰ বাকী পাৰ্টত কি হয় নাজানো কিন্তু বি টি আৰত আমি চবে মিলি এটা সুস্থ সমাজ গঢ়াৰ কথা আমি চবে চিন্তা কৰিছোঁ সেইকাৰণে আমি আশা কৰিম যোৱা 30-40 বছৰত যি হ'ল হ'ল এতিয়া আমাৰ এই সময়ত আমি বি টি আৰ পালোঁ কেন্দ্ৰীয় চৰকাৰৰ পৰা ডাইৰেক্ট আমি পুঁজি পাবলৈ সক্ষম হ'ম ডিপুটি কমিশনাৰ আমাৰ হাতত আহি গ'ল মাটি বাৰীৰ সমস্যাবিলাক আমি স্থায়ী সমাধান কৰিম ভেঞ্চাৰ স্কুলবিলাক প্ৰভিঞ্চিয়েলাইজ হৈ যাব কলেজবিলাকৰ প্ৰফেচাৰৰ চাকৰি ৰেগুলাৰ হৈ যাব সকলো সমস্যা সমাধান হৈ যাব এটা আদৰ্শৰ এটা অঞ্চল হিচাপে আমি গঢ়ি তুলিব পাৰিম আৰু আমি বিচাৰিছোঁ এই সংগ্ৰামত এই যাত্ৰাত আপোনালোকে যিহেতু বঞ্চিত হৈ আছে আমি সকলোৱেও বঞ্চিত হৈ আছোঁ গতিকে অনাগত দিনত একেলগে বঞ্চিত হোৱা মানুহবিলাক লগ লাগি এটা সুস্থ আৰু উন্নত সমাজ গঢ়াৰ সংগ্ৰামত আজি ইয়াত বঙালী মাইনৰিটি আদিবাসী গাৰো বিভিন্ন জনগোষ্ঠী আমি একেলগে যাব লাগিব আৰু সেইকাৰণে আমি ঠিক কৰিছোঁ ইউ পি পি এলৰ চৰকাৰ অহাৰ লগে লগে সকলো জনগোষ্ঠীত এখন এখন উন্নয়ন বোৰ্ড গঠন কৰি দিম যাতে আপোনালোকৰ উন্নয়ন আপোনালোকে নিজে কৰি ল'ব পাৰে সেইকাৰণে ৰাইজ যোৱা 17 বছৰত বি পি এফে এইবিলাক কাম যদি কৰিলেহেঁতেন আজি আমি ৰাজনীতি কৰিব লগা নাছিলে আমি বেলেগ বেলেগ কাম কৰি থাকিব পাৰিলোঁ হয় সমাজত বহুত কাম কৰিব লগা আছে তো সেইকাৰণে আজি দীঘলীয়া বক্তব্য ৰাখিব বিচৰা নাই ৰৌতা সমষ্টিৰ যিজন কেণ্ডিডেট আপোনালোকৰ চবৰ মৰমৰ ডক্টৰ নীৰোজ স্বৰ্গীয়াৰী আমাৰ কেণ্ডিডেট ব্লকৰ ভিতৰৰ এজন যুৱ কেণ্ডিডেট আৰু সেই কেণ্ডিডেটক জিকাই দিয়াৰ পিছত যিহেতু তেখেতে নিজে এজন শিক্ষিত মানুহ সকলো সমস্যাবোৰ সমাধান কৰাত তেখেতে এটা আগ্ৰণী ভূমিকা গ্ৰহণ কৰিব পাৰিব সেইকাৰণে আজি দলে বলে ওলাই আহিছে ৰৌতা সমষ্টিত মই ধন্যবাদ জনাইছোঁ আৰু ৰৌতা সমষ্টি আমাৰ 40 নম্বৰ যিহেতু সমষ্টি এই সমষ্টিৰ পৰাই আমাৰ উন্নয়নৰ যাত্ৰা আৰম্ভ হওক আৰু ৰৌতা সমষ্টি এটা আদৰ্শ সমষ্টি গঢ়ি তোলাত আপোনালোকে চবে যোগদান কৰক এইখিনি কথাই কৈ পদক্ষেপত ধন্যবাদ জনালোঁ ঈশ্বৰে আপোনালোকক সকলোক ভালে ৰাখক এইটো প্ৰাৰ্থনা কৰিছোঁ বহিব অসমীয়া বুজি খাই নহয় বা
आङो बर' जोंगोलाव बुंला मोनाबायबो गोबां खामानि दङ बयनिसिमबो खुलुमनाय बावहरबाय रौता ओनसोलनिफ्राय गोलाव सम सोमावसारनायाव जोंहा गोबां मुंफ्रामफोर दङ न' बां सावजानाय मानसिफोर दङ गोबां खस्थ' मोननाय मानसिफोर दङ बिएलटि एनडिबि एफसु गासैनिबो सोमावसारनायाव बे गासैनिसिमबो आङो खुलुमनाय बावहरबाय आरो जायफोरा न' बां सावजाबाय दुखु खस्थ' मोननांबाय नोंथांमोननिसिमबो आङो गोसो गोरबोनि खुलुमनायखौ बावहरबाय जों सान्दों भलेन्टियार फर्सनिफ्राय लानानै दानि एनडिबिनि नैबे सिगनेचार होजासिम जेसेबांखिनि जोंहा खस्थ' मोननांनाय मानसिफोर गासैखौबो सरकार दानायनि उनाव माबा नङा माबा एसे अनसुंथाय होनो होननानै जों सान्दों समाजखौ आवगायलांनांगोन जोंनि हारि राव थुनलाइ हारिमुआ जौगानांगोन समाज खान्थिया मोजां जानांगोन लाइमोनफोरखौ गोख्रों खालामनांगोन आइजोफोरनि जौगानायनि खामानिखौ जों गोख्रोङै मावनांगोन मोनफ्रोमबो गामियाव थानसालिफोरखौ मोजाङै लुनांगोन बाथौ थानसालि जा ब्रह्म मन्दिर जा जियानो जा जि धोरोमावनो थाया मानो गामिफोरखौ साबना हामना खालामनांगोन दा बेनिखायनो मानगोनां रायजोफोर गोलाव सम सोमावसारनानै फिथाइखौ जोङो मोनबाय आरो दायो मोनसे गेरेमसा हारि दानायनि जि गोख्रों हाबाफारि बेखौ जों थाबैनो मावफुंनांसिगोन बेखिनिखौनो बुंनानै बयनिसिमबो गोसो गोरबोनि अन्नाय सिबिनाय आरो खुलुमनायखौ बावहरनानै आंनि बुंनायखौ फोजोब्बाय मोर बक्तव्य खामारिखौ धन्यबाद Subscribe to my channel and also press this bell icon.